হেল্ল' ষ্টুডেণ্টছ, লৈ আহিছোঁ আজি নগাঁও ডিষ্ট্ৰিক্টত হৈ যোৱা এনুৱেল এক্সামিনেশ্যনৰ জেনেৰেল মেথছৰ কুৱেশ্যন পেপাৰ, আৰু এইখন ক্লাছ নাইনৰ হয়। আৰু তোমালোকে ট্ৰাই কৰা এই যে এম চি কিউ আছে 20টা প্ৰথমৰ, সেই 20টা কুৱেশ্যন ছল্ভ কৰি তোমালোকে কমেণ্ট বক্সত ট্ৰাই কৰা দিবলৈ। তেন্তে চাই যোৱা এই কুৱেশ্যন পেপাৰখন।
এইখনে আছে নগাঁও ডিষ্ট্ৰিক্টত হৈ যোৱা জেনেৰেল মেটছৰ কুৱেশ্যন পেপাৰ। তো ইয়াৰ PDF লিংকটো তোমালোকে ডেছক্ৰিপশ্যনত পাই যাবা। তো আজিৰ ভিডিঅ'ত এটা শেষ কৰিলোঁ। কিপ ৱাচিং, ইউ কেন লাৰ্ণ।